দেৱজিত গগৈ, ছেকেণ্ড আৰ্টিষ্ট ঘনশ্যাম চাংমাই আৰু তিনি নম্বৰ আৰ্টিষ্ট বিজিৎ গগৈ আৰু আমাৰ এইবিলাক ল'ৰাবিলাক সহযোগী প্ৰাৰ্থী গ্ৰুপত নাচিছিলে। আৰু তৃতীয়তে মই ক'ব বিচাৰিছোঁ, তিনিদিন শ্বট ল'লোঁ, গোটেই তিনিদিনৰ মোৰে বেটাৰী কম হয়। মই ক'ব বিচাৰিছোঁ মানে এই গানটোত মানে বহুত ধুনীয়া হৈছে, কিন্তু মানে আপুনি বহুত কৰিব নাপায় মানে এই গামোচাখন কিন্তু মোৰ হয়, কিন্তু আমি আজি লোকেশ্যন পেকআপ কৰিছোঁ, তুমি তুমি কেমেৰা অফ কৰা, আমি যাওঁ, বাই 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 বাই। আৰু আৰু আমাৰ কেমেৰামেন মানসলৈ বহুত বহুত ধন্যবাদ থাকিল, বাই।